ময়ো আৰু নকৰো পলম সৌ অশ্ৰুথৰ তলতে ব্যাধৰ বাবে অপেক্ষা কৰোঁ হৌতো দেখোন মৃগ মৎস্যৰ পেটত পোৱা এই শিলাখণ্ড হৰেৰে আজি মই তাক কৰিম নিবাৰণ তলতে ব্যাধে জুৰিলে মৃগ নয়ন বুলি তলতে সন্ত হৰি এয়া কি মনুষ্যৰ চিৎকাৰ হে ভগৱান মই কাক খৰ কৰিলো উপহাৰ এয়া কি প্ৰভু মোৰ হৰিবদুখ ক্ষমা কৰক প্ৰভু হৰিবদুখ ক্ষমা কৰক আপোনাৰ চৰণ দেখি মই বৃক্ষৰ তলে মৃগয়ে কৰ্ণ আছিল লৰাই আৰু সেই ভাবি মই অস্তৰ কৰিলো পহাৰ প্ৰভু আৰু সেই অস্তৰে কৰিলে পহাৰ মোক ক্ষমা কৰি দিয়ক প্ৰভু ক্ষমা কৰি দিয়ক নকৰা ক্ৰন্দ তুমি কৰা নাই দোষ তুমি নিজ কৰ্ম ফলে ভুঞ্জিছো শাস্তি মই জৰা আমি পূৰ্ব জন্মৰ কৰ্ম অনুসাৰে তোমাৰ এই হৰ কৰিছো গ্ৰহণ মই একো বুজিব পৰা নাই প্ৰভু মই একো বুজিব পৰা নাই শুনা জৰা পূৰ্ব জন্মৰ ৰাম অৱতাৰত বালিবধ কৰাৰ বাবে বালি পুত্ৰ অংগদে পিতৃ বৈৰিকী প্ৰতিশোধ লোৱাৰ কৰিছিল প্ৰতিজ্ঞা আৰু আজি এই জন্মত ব্যাধ ৰূপে তুমি সেই প্ৰতিজ্ঞা কৰিলা পূৰণ যোৱা ব্যাধ মুক্তি পালা তুমি যোৱাইবে মোৰ হৰিবদুখ কৰি
পাৰিব ক্ষমা ধৰ্মজয়ী হোৱা জন্মে জন্মান্তৰে যেন আপোনাৰ চৰণত সেৱা কৰি চাব পাৰো তাকে মোক দিয়ক আশীৰ্বাদ প্ৰভু দিয়ক আশীৰ্বাদ যোৱা জৰা মংগল হওক তোমাৰ এবে যোৱা তুমি এই স্থান কৰা পৰিত্যাগ প্ৰভু প্ৰভু বিদায় প্রভু বিদায় প্রভু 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 তুমি কিয় পড়ে আছা ভূমিতে বলা বলা প্রভু আমি দ্বারকালে যাও জগতৰ গৰাকী হয় তুমি তেজেৰে ৰাঙলী হয় পৰি আছা ভূমিত হে প্ৰভু এয়া তোমাৰ কি লীলা প্ৰভু এয়া লীলা নহয় বান্ধৱ প্ৰভু উদ্ধৱ এয়া সত্য জন্মিলে জীৱৰ মৃত্যু হোৱাটো স্বাভাৱিক আৰু মৃত্যুৰ কাৰণ লাগিবই বান্ধৱ প্ৰভু তাৰ মানে প্ৰভু তুমি আমাক এৰি যাবা হে প্ৰভু কিয় তুমি তোমাৰ দাস উদ্ধৱক তোমাৰ চৰণ সেৱাৰ কৰাৰ পৰা বঞ্চিত কৰিলা প্ৰভু বান্ধৱ প্ৰভু নকৰিবা ক্ৰন্দন তুমি শুনা এবে আমাৰ কথা প্ৰভু পূৰ্বতে তোমাক আমি যি ভকতিৰ তত্ত্ব দিলোঁ প্ৰভু সেই ভকতিৰ তত্ত্ব শিৰে তুলি লৈ সবাৰে মাজত তুমি সিঁচিবা বীজ তেতিয়াহে জগতত জীৱই মুক্তি পাব যোৱা বান্ধৱ যোৱা তুমি বদৰিকাশ্ৰমে গৈ কৰিবা বসতি হে প্ৰভু আপোনাৰ বৈকুণ্ঠগামী হোৱাৰ সময় দৰ্শন পাই এই উদ্ধৱৰ জীৱন আজি ধন্য হ'ল প্ৰভু তোমাৰ চৰণ সেৱা যাতে মই নিতৌ কৰিব পাৰো সেই শেষত প্ৰভু তোমাৰ চৰণত ভিক্ষা মাগিলো প্ৰভু তোমাৰ চৰণত ভিক্ষা মাগিলো যোৱা বান্ধৱ বিদায় বিদায়
আকাশ মাৰ্গতে গতি কৰে মোৰ শংখ চক্ৰই বৈকুণ্ঠক উদ্দেশ্যে ময়ো আৰু নকৰো পলম আমাৰ বৈকুণ্ঠ পয়ানৰ 7 দিনৰ পাছত সাগৰৰ পানীয়ে ধুৱাই পেলাব সমস্ত দ্বাৰকা নগৰ অৰ্জুনৰ সহিতে চলি যাব দ্বাৰকাৰ যত নাৰীগণ কলিৰ ৰাজত্বৰ আৰম্ভ ঘটিব একমাত্ৰ শ্ৰৱণ কীৰ্তন আৰু ভকতিৰ দ্বাৰা কলিত মনুষ্যৰ মুক্তিৰ পথ সুগম হ'ব হে জগতবাসী এই কথা মাত্ৰ কৰিবা স্মৰণ বিদায় জগতবাসী বিদায় আমাৰ ভক্তসকল বিদায় বসুন্ধৰা বিদায় হে পিতা মাতা যথা ধৰ্ম তথা জয় যথা ধৰ্ম তথা জয় যথা ধৰ্ম তথা জয় অসীম